হেল্ল' বন্ধুসকল, যদি আপুনি পাঞ্জাব নেশ্যনেল বেংকৰ এজন গ্ৰাহক, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক। ভিডিঅ'টোত মই জনাম আপুনি বেংকত নোযোৱাকৈ বেংকৰ একাউণ্ট বেলেঞ্চ, ডিপ'জিট, ট্ৰান্সফাৰ, উইথড্ৰল আদিৰ ষ্টেটমেণ্ট কেনেকৈ নিজৰ মোবাইলতে উলিয়াব পাৰিব। তো মই আনচাৰুল হক আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বলক ভিডিঅ'টো। যদি আপোনালোকৰ মোবাইল নাম্বাৰ বেংকত লিংক নাথাকে, ডেছক্ৰিপশ্যনত দিয়া ফৰ্মখন ফিল আপ কৰি বেংকত জমা দিয়ক। আপোনালোকৰ বেংক একাউণ্টৰ লগত মোবাইল নাম্বাৰ লিংক হৈ যাব। আমি গুগল প্লে ষ্টৰত যাম, চাৰ্চ বক্সত টাইপ কৰিম mPassBook। PNBৰ mPassBook এপটো ওপেন হৈ যাব। তো আপোনালোকে ডাউনলোড কৰি ল'ব। মোৰ ডাউনলোড কৰা আছে, গতিকে মই ওপেনত ক্লিক কৰিছোঁ। ওপেন হোৱাৰ লগে লগে এনেকুৱা এটা পেজ ওপেন হৈ যাব। ইয়াত চিলেক্ট ইউৰ লেংগুৱেজ অপশ্যনত গৈ লেংগুৱেজটো সিলেক্ট কৰিব। মই ইয়াতে ইংলিছ লেংগুৱেজটো সিলেক্ট কৰিছোঁ। প্ৰচিডত ক্লিক কৰিব। ইয়াত কাষ্টমাৰ নাম্বাৰ যেটো আছে, আপোনাৰ পাছবুকত প্ৰিন্ট আছে, একাউণ্ট নাম্বাৰৰ ওপৰত কাষ্টমাৰ নাম্বাৰ এটা দি আছে, সেই নাম্বাৰটো ইয়াত এন্টাৰ কৰিব। মই মোৰ কাষ্টমাৰ নাম্বাৰটো ইয়াত এন্টাৰ কৰিছোঁ। টাৰ্মছ এণ্ড কণ্ডিশ্যন একচেপ্ট কৰিছোঁ। প্ৰচিডত ক্লিক কৰিব। আপোনাৰ মোবাইলত এটা OTP আহিব, OTPটো এন্টাৰ কৰক আৰু প্ৰচিডত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনাক এমপিন এটা সেট কৰিব দিব। যিকোনো 4টা অংকৰ নাম্বাৰ সেট কৰক। 4টা নাম্বাৰ সেট কৰিছোঁ। নাম্বাৰ কেইটা আকৌ কনফাৰ্ম কৰিব আৰু সেট এমপিনত ক্লিক কৰিব। সাকসেসফুলি সেট হৈ গৈছে। এপটো আকৌ ওপেন কৰি এমপিনটো এন্টাৰ কৰি প্ৰচিডত ক্লিক কৰিব। আপোনাৰ সন্মুখত আপোনাৰ একাউণ্ট ডিটেইলছ আহি গৈছে। আপোনাৰ নাম, লগিং ডে, টাইম, একাউণ্ট টাইপ, সেভিং নে কাৰেন্ট হয়, একাউণ্ট বেলেঞ্চ কিমান আছে ইয়াতে আপুনি চাব পাৰিব। সেভিংছত ক্লিক কৰি আপুনি মিনি ষ্টেটমেন্ট চাব পাৰে। লাষ্ট 10 ট্ৰানজাকচন, শেষৰ 10টা ট্ৰানজাকচন চাব পাৰিব মিনি ষ্টেটমেন্টত। আপুনি যদি বিচাৰে ডিটেইল ষ্টেটমেন্টটো চাব পাৰিব ইয়াত তাৰিখ কেইটা সিলেক্ট কৰি। তো মই মিনি ষ্টেটমেন্টত ক্লিক কৰিম। আপোনাৰ সন্মুখত মিনি ষ্টেটমেন্ট ওলাই গৈছে। কিমান তাৰিখে কিয় কেতিয়া টকা কাটিছে, টকা জমা হৈছে, সব কেইটা আপোনালোকে ইয়াতে চাব পাৰিব। তো এইখিনি আছিল mPassBookৰ বিষয়ে ভিডিঅ'। তো লাইক কৰিব, কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থব এনেকুৱা ভিডিঅ' সদায় পাবৰ বাবে।